Hello plant lovers, welcome back to my YouTube channel Century Garden Dibrugarh. So friends, চাওক মই আজি আপোনালোকৰ কাৰণে আনিছো এজোপা ধুনীয়া ইনডোৰ প্লান্ট নামটো হৈছে Kangaroo Paw Fern. এইজোপা চাওক Kangaroo Paw Fern এই কাৰণে কোৱা যায় because ইয়াৰ লিভছবোৰ মানে ফ্ৰণ্টছবোৰ এনেকুৱা Kangaroo paw নিচিনা এয়া চাওক লিভছবোৰ দেখিছে এইজোপা বিৰাটে এজোপা লো মেইনটেনেন্স লেছ কেয়াৰিং প্লান্ট হয় আজি ভিডিওটো একচুয়ালি মই ইয়াৰ প্ৰপগেশ্যন প্ৰসেছটো বিষয়ে মই কম তথাপিও মই গুটে কেনেকৈ কোড প্লেস কৰিলে ভাল বেয়া হেতুৰ বিষয়েও মই অলপ ডিসকাশন কৰি দিও এইজোপা একচুয়ালি আপোনালোকে ইনডোৰত ৰাখিলে মানে বেছিয়ে ভাল হয় বিকজ এইজোপা এক্সক্লুসিভলি ইনডোৰ নিচিনাকে বহুতে ৰাখে because ফাৰ্নবোৰ যেনেকৈ এয়াৰ পিউৰিফায়াৰ হিচাপে ৰাখে ভিতৰত আপোনালোকেও তেনেকে ৰাখিব পাৰে এইজোপা ফাৰ্নে হয় কিন্তু ইবোৰ ফাৰ্নতকে অলপ বেলেগ হয় আৰু একদম মানে নন টক্সিক টু পেটস হয় আপোনালোকে যেনকে কিছুমান ইনডোৰ প্লান্টস ধৰক হেবোৰ ধৰক পেটস আৰু যেনেকে হৰু বেবিজৰ পৰা অতৰাই ৰাখিব লগিয়া হয় এইজোপা তেনেকুৱা কোনো মানে প্ৰয়োজন নাই স্পেশালি পেটসৰ কাৰণে আৰু যি সকলৰ পেটস আছে তেওঁলোকে আৰামছে মানে বিৰাতে টেনশন ফ্ৰী হৈ পাৰচেজ কৰিব পাৰে আমাৰ নাৰ্সাৰীত अवेलेबल আছে আপোনালোকে হি চাব পাৰে সো মই ফাৰ্স্টে কৈ দিছো এইজোপা আপোনালোকে কোড প্লেস কৰিব প্লেসমেন্ট কৰিব আপোনালোকে এটা ব্ৰাইট ইনডাইৰেক্ট লাইট পৰা এৰিয়া প্লেস কৰিব ডাইৰেক্ট সান এক্সপোজ কৰি নাৰাখিব বিকজ বেছি সান এক্সপোজ হলে লিভছ বু বাৰ্ন হ'ব আৰু এইজোপা একচুয়ালি ডেলিকেট প্লান্ট বুলিয়ে মই কম উইন্টাৰত যিকোনো প্লান্টছৰে ফল হয় গ্ৰোথটো ৰৈ যায় হে সময়ত আপোনালোকে ইমান বেছি টেনশন লব লগা নাথাকে বিকজ লিভছ তেনেকৈ আপোনালোকে এটা দুটা তেনেকে পাব কিন্তু যেহেতু গ্ৰোইং সিজন এতিয়া স্প্ৰিং এণ্ড সামাৰ হেতু সময়ত যদি আপোনালোকে যদি এজোপা গছ অলপ সাৱধানে নাৰাখে তেতিয়া অলপ লিভছবোৰ মানে ড্যামেজ হৈ যাব ঠিক আছে সো মেক শিওর আপোনালোকে ব্ৰাইট ইনডাইৰেক্ট লাইট পৰা এৰিয়াত প্লেস কৰিব নহলে অলপ পাৰ্শিয়াল লাইট বেছি লো লাইট হলেও ইয়াৰ গ্ৰোথটো নাহে সো আপোনালোকে হেতু বস্তু অলপ মনত ৰাখিব পাৰ্শিয়াল লাইট নহলে সেমি শেডেড এৰিয়া তেনেকুৱা আপোনালোকে প্লেস কৰিব পাৰে আৰু ইয়াৰ ওয়াটাৰিং প্ৰসেছটো হৈছে যেহেতু এটা সামাৰত আপোনালোকে টুৱাইস আ ডে মানে ওয়াটাৰ কৰিব পাৰে আৰু যদি দেখিছে বলে খুব বেছি ৰেইনফল হৈ আছে তেনে হলে আপোনালোকে চাব যেতিয়া 1-2 inches of the soil dries up তেতিয়া আপোনালোকে এটো ওয়াটাৰ কৰিব এইজোপা প্লান্ট নহলে ৰেগুলাৰলি আপোনালোকে দিবৰ দৰকাৰ নাই এনে নৰমালি যদি তেনেকুৱা দেখিছে আপোনালোকে অল্টাৰনেট ডেজ নহলে দুদিনৰ মুৰে মুৰে আফটাৰ এভৰি 2 days তেনেকৈও আপোনালোকে ওয়াটাৰ কৰিব পাৰে আৰু মই নৰমালি যেতিয়া বেছি গৰম হয় এনেকুৱা একিদিন বাৰো গৰম হৈ আছে সো হে তেনেকুৱা যদি গৰমত আপোনালোকে দেখিছে যে মৰ্নিংত যদি ওয়াটাৰ কৰিলে পানী দিলে পিছবেলালে অলপ হুকাই যোৱা নিচিনা লাগিছে তেতিয়া ইভিনিং টাইমত আপোনালোকে আকৌ ওয়াটাৰ কৰিব পাৰে এনেকুৱা নহয় যে মৰ্নিংত দিলে হে কাৰণে আফটাৰনুনত সৰি ইভিনিংত নোৱাৰিম হেতু নহয় আপোনালোকে যদি দেখিছে যে অলপ খুব বেছি ড্ৰাই হৈ গৈছে তেতিয়া আপোনালোকে এইজোপা ধুনিয়াকৈ আকৌ এবাৰ পানী দিব পাৰে আৰু ইয়াৰ সয়েল মিডিয়ামটো হৈছে আপোনালোকে মই নৰমালি এই গছজোপা ধৰক আপোনাৰ 3 months মানত এটো গ্ৰোথ হৈছে 3 to 4 months 3 to 4 monthsত এটা এটো ধুনিয়া এটা গ্ৰোথ হৈছে দেখিছে সো এটো মই ইয়াৰ সয়েল মিডিয়ামটো মই গাৰ্ডেন সয়েল দিছো ইয়াতে ভাৰ্মি কম্পোষ্ট আছে আৰু পাৰলাইট আছে ঠিক আছে আপোনালোকে এটো মছটো আপোনালোকে ৰূপ মানে লগাব পাৰে প্ৰপগেট কৰিব পাৰে স্পেগনাম মছ তাতো আপোনালোকে পাৰে আৰু তেনেকৈ ইয়াত ইমান বেছি চিন্তা কৰিবলগীয়া নাই জাস্ট অলপ সানলাইটৰ পৰা বচাই ৰাখিব কিন্তু একদম লো লাইট নকৰিব বেছি লো লাইট হলে গছজোপা মানে আপোনাৰ মানে ড্যামেজ ইন দা সেন্স মানে আপোনাৰ এনেকুৱা হ'ব গ্ৰোথ নলব মানে একদম ৰৈ যাব মানে গ্ৰোথ নাহিব দেখিব বেয়া লগা হ'ব অকল দেখিব যে মানে এটা দুটাহে পাত আছে মানে ফ্ৰন্টছবোৰ মানে এনেকুৱা বুশিকে আপোনালোকে দেখা নেপাব যেহেতু এইজোপা দেখিছে বিৰাতে ধুনিয়া বুশি হৈছে সো হেতু বস্তু মনত ৰাখিব আৰু ইয়াত আপোনালোকে ফাৰ্টিলাইজিং কৰিব during the growing season which is spring and summer হেতু টাইমতে আপোনালোকে ফাৰ্টিলাইজ কৰিব once a month আৰু ইয়াৰ হেৰি এইজোপা গছে কিন্তু loves high humidity ঠিক আছে
আৰু যেতিয়া অলপ মানে উইন্টাৰত যেনেকৈ ইয়াৰ হেৰিটো যিকোনো প্লান্টছৰে গ্ৰোথটো ৰৈ যায় সো সেইটো সময়ত আপোনালোকে অলপ মিষ্টিং কৰিব পানী দিলেতো ৱেল এণ্ড গুড আৰু যদিও ভিতৰত ৰাখিছে দেন উইথ দ্য হেল্প অফ এ হিউমিডিফায়াৰ আপোনালোকে সেইটো প্ৰচেছ কৰিব পাৰে আৰু অলপ মিষ্টিং কৰিব লিভছবোৰ তেতিয়া অলপ ফ্ৰেছ দেখা যাব যিহেতু উইন্টাৰত অলপ গ্ৰোথটো ৰৈ যায় মই কৈ আছোঁ বাৰে বাৰে যিকোনো প্লান্টছৰে অলপ ড্ৰাইনেছটো বেছি দেখা পায় সো সেইটো টাইমত এইটো মেথড আপোনালোকে ইউজ কৰিব পাৰে আৰু ইয়াৰ কমন প্ৰবলেমছ এইটোৱে হৈছে কমন প্ৰবলেমছ হৈছে ইয়াত পেষ্ট প্ৰবলেম হয় যেনেকৈ মিলিবাগছ স্পাইডাৰমাইটছ স্কেল ইনচেক্টছ এইবোৰ আহিব পাৰে ঠিক আছে সো সেইটো এটা বিৰাটে এটা কমন প্ৰবলেম হয় আপোনালোকে দেখা পাব আৰু লিভছবোৰ পুৰা এনেকৈ বেক সাইডে এইটো যিহেতু চাওক এইটো ফ্ৰণ্ট সাইড হয় আৰু বেক সাইডে এনেকৈ আপোনাৰ এনেকৈ বেক সাইডে এনেকৈ পোকবোৰ আহিব পাৰে সো হেতুৰ পৰা হেল্প পাব হলে আপোনালোকে নিম অইল স্প্ৰে কৰিব চাব ফ্ৰিকুৱেন্টলি স্প্ৰে কৰিব আৰু কেইদিনমান স্প্ৰে কৰাৰ পাছত যদি দেখিছে বোলে মানে লিভছবোৰ নৰ্মেল হৈ গৈছে এনেকৈ গ্ৰোথটো আকৌ আহিছে তেতিয়া আপোনালোকে নিম অইলটো স্প্ৰে কৰিব নালাগে কেইদিনমান ফ্ৰিকুৱেন্টলি কৰিলে লিভছবোৰ বা গ্ৰোথটো আকৌ মানে ধুনীয়া হৈ আহিছে হেতু আপোনালোকে নিজে দেখা পাব ঠিক আছে আৰু এটা কমন প্ৰবলেম হৈছে ইয়াৰ গ্ৰোথটো আহিবলৈ আপোনালোকে এইজোপা গছত কিন্তু বিৰাট জলদি মানে আপোনালোকে প্ৰুনিং কৰিব লাগে প্ৰুনিং ইন দা সেন্স মানে যদি দেখিছে বোলে অলপ ইয়েলো লিভছ হৈছে হেতু হ'ব আপোনাৰ ওভাৰ ৱাটাৰিংৰ কাৰণে আৰু ড্ৰেনেজটো ভাল হ'ব লাগিব আৰু যদি প্ৰপাৰ ড্ৰেনেজ নহয় এইজোপা মানে আপোনালোকে যদি এইজোপা প্লান্ট কিনিছে যদি আপোনালোকে বোলে ওভাৰ ৱাটাৰ কৰিছে সগি হৈ আছে সয়েলটো বোলে খুব বেছি ওয়েট হৈ আছে তেতিয়া মানে পানীখিনি এই গছজোপাই মানে ধৰক এনেকুৱা হয় ইয়েলো লিভছ হলে মই কৈছো ইয়েলো লিভছ হলে গম পাব ৱাটাৰ মানে ওভাৰ ৱাটাৰ হৈছে আৰু ওভাৰ ৱাটাৰিংৰ কাৰণ এইটোৱে হয় আপোনালোকে ভাবিছে যে এইজোপা গছে খুব বেছি পানী খায় সো পানীয়ে দি থাকিম নো হেতু নকৰিব মানে যদি দেখিছে বোলে অলপ মানে ড্ৰাই হৈছে তেতিয়া আপোনালোকে পানী দিব ঠিক আছে পানী মানে খাই বুলি আপোনালোকে এটা মই যেনকে ক'লো মই টুৱাইস এ ডে দিছো আপোনালোকে হেতু মিস্টেক নকৰিব ঠিক আছে সো সগি কৰি নাৰাখিব আৰু পানী দিয়াৰ সময়ত আপোনালোকে চাব মেক শিওৰ পানী যেতিয়া দিয়ে ৱাটাৰখিনি যেতিয়া পানীখিনি যাতে এই পট হোল কেটা দি ৰিলিজ হৈ ওলাই গৈছে বাহিৰত হেতু বস্তু ধ্যান দিব নহলে এই গছজোপা যিহেতু দেখিছে বিৰাটে ডেন্স হৈ যায় সো হেতু কাৰণে মানে ইয়াত মানে পানীও খায় প্লাস মানে পানী জমাও হৈ থাকে ঠিক আছে আৰু কিছুমানে যদি স্পেগনাম মছত ৰুইছে এই মছত যিসকলে ৰুইছে যিহেতু মই সয়েলত দিছো সয়েলটো অলপ ড্ৰাই হয় কিন্তু বেছি যদি হেভি সয়েল হয় য'ত এয়াৰ পাস নহয় তেতিয়া কিন্তু এই গছজোপা কিন্তু আপোনালোকে দেখিব যে গেলি গৈছে সগি হোৱাৰ কাৰণে গেলি গৈছে হেতু বস্তু আপোনালোকে ধ্যান দিব মই নৰ্মেল গাৰ্ডেন সয়েল দিছো ভাৰ্মি কম্পোষ্ট দিছো আৰু পাৰলাইট দিছো ইমানে আপোনালোকে তেনেকে মছটো আপোনালোকে এইটো বস্তু প্ৰপগেট কৰিব পাৰে আৰু ইয়াৰ প্ৰপগেশ্যন প্ৰসেসটো বিষয় মই কৈ দিছো এতিয়া চাওক এইজোপা গছ ৰুটছ বিলাক এনেকে তলে তলে ওলায় ঠিক আছে মানে এই পটটো যদি মই এতিয়া যদি এই গছজোপা যদি উঘালি মেলি মই আপোনালোকক দেখাও তেতিয়াও আপোনালোকে দেখিব যে সয়েলত এনেকুৱাকে ৰুটছবোৰ গৈছে ৰুটছবোৰ মই আৰু এইজোপা আনিছো মই দেখুৱাই দিম সো ইয়াৰ মেইন ৰিজনটো এইটোৱে হয় যে প্ৰপগেশ্যন কেনেকৈ কৰিব মানে আমাৰ নাৰ্সাৰীত আহিলে মোক খুদে তেতিয়া মই কওঁ যে প্ৰপগেশ্যনটো এনেকুৱা সো মই ভাবিলো যে ভিডিওটো মই হেতু কাৰণে আজি বনাও ইয়াৰ প্ৰপগেশ্যন আপোনালোকে not through stem cuttings like normal যেনেকুৱা ৰেগুলাৰ প্লান্টছ বিলাকত আপোনালোকে stem cuttings কৰে বা পুলি ওলায় নো হেতু নহয় ইয়াত হয় প্ৰপগেশ্যন through root cuttings ঠিক আছে আৰু ৰুটছবোৰ চাওক এনেকৈ হৰাইজেন্টেলি যায় এনেকৈ দেখিছে সো আপোনালোকে ইয়াত সেকশন ওয়াইজ ডিভিজন নিজে কৰিব আৰু এনেকুৱা এটা জায়গাত মানে আপোনালোকে কাটটো কৰিব য'ত অলৰেডি গ্ৰোইং লিভছ আছে মানে লিভছ য'ত আছে আপোনালোকে তেনেকুৱা এটা পাৰ্ট লৈ পেলেহে with the help of a scissor বা knife আপোনালোকে কাট কৰি পেলে propagate কৰিব পাৰে আৰু দেখিব 2 to 4 weeksত নতুন গ্ৰোথ আহিছে আৰু যদি দেখিছে বোলে অলপ 2 to 4 weeksত কে যদি অলপ পাৰ হৈ গৈছে তেনেহলে ডোন্ট প্যানিক এটো লাহে লাহে আহিব কিন্তু অলপ ওয়ার্ম আৰু অলপ ড্রাই এৰিয়াত আপোনালোকে এই য'ত নতুন কাটিংছটো মানে লগাইছে হে পটটো হে পাৰ্টিকুলাৰ পটটো য'ত কাট কৰি পেলে নতুনকে এটা জায়গা ট্ৰান্সফাৰ কৰিছে মানে শিফট কৰিছে হেতু আপোনালোকে চাব যে অলপ এৰিয়াটো ওয়ার্ম হয় আৰু জায়গাটো অলপ ড্ৰাই হয়
হেতু এৰিয়াত প্লেস কৰিব বেছি ড্যাম্প হৈ থকা জায়গাত যত বেছি ৰ'দ নপৰে তেনুকাটা জায়গাত নাৰাখিব হে বুলি মই কোৱা নাই যে যেহেতু নতুন প্লান্ট আপোনালকে ওভাৰ সান এক্সপোজ কৰি নথব মানে তেনেকেও আপোনালকৰ গ্ৰোথটো নাহিব ঠিক আছে সো হেতু কথা মন ৰাখিব 2 to 4 weeksত নৰমালি ইয়াৰ গ্ৰোথ আহি যায় সো এআই ৰব মই আৰু এটা পট আছে মই দেখুৱাই দিছো এইজোপা চাওক এইজোপা সাগে নৰমালি আপোনাৰ 1 year বা 6 monthsৰ তেনেকুৱাৰ ভিতৰতে হ'ব মই পাহৰিছো ধৰক 6 to 8 monthsৰ ভিতৰৰ প্লান্ট হয় এইজোপা এ চাওক ৰুটস বোৰ কেনেকৈ আহিছে এয়া লিভস বোৰ এনেকুৱা ঠিক আছে এতিয়া কোনোবাই যদি ভাবিছে এইজোপা প্লান পাৰচেজ কৰিবলে পাৰিম নে নোৱাৰিম এইজোপা সেলিংৰ কাৰণে আছে কাৰোবাক যদি লাগে আপোনালকে লব পাৰে একো তেনেকুৱা নহয় যে এইজোপা মই অকল ভিডিও কাৰণে আনিছো নো এইজোপা সেলিংৰ কাৰণে আছে বিৰাতে ধুনিয়াকে এইজোপা গ্ৰোথটো লৈছে চাওক আপোনালকে তেনেকৈ প্ৰপগেশন টু কৰিব পাৰে মছটো পাৰে মই তেনেকৈ মছত ট্ৰাই কৰা নাই মই মোস্টলি সয়লতে কৰো সো আৰু এজোপা বিৰাতে ধুনিয়া প্লান্ট হয় একদম বিগিনাৰ্সৰ কাৰণেও ইজি হয় কিন্তু আপোনালকে চাব যদি ব্ৰাউন লিভস আহিছে তেনে হলে আন্ডাৰ ওয়াটাৰ হৈছে আৰু যদি ইয়েলো লিভস তেনে হলে ওভাৰ ওয়াটাৰিং নহলে প্ৰপাৰ ড্ৰেনেজ হোৱা নাই প্লান্টজোপা ঠিক আছে এইকেটা প্ৰবলেমছ আৰু এটা প্ৰবলেম মই কলো যেটো পোক হেকিটা ইয়াৰ এটো প্লান্টৰ মানে এটা প্ৰবলেম হয় বাকি তেনেকুৱা একো হেৰি নাই ইবুৰ প্লান্টছৰ নিচিনাই হয় আপোনালকে যেনেকে কেয়াৰ কৰে ফাৰ্টিলাইজ কৰে ডিউৰিং দা গ্ৰোইং সিজন আৰু ইয়াৰ টেম্পাৰেচাৰটো হয় আইডিয়াল টেম্পাৰেচাৰ ইজ 18 to 24 ডিগ্ৰী সেলসিয়াস বেছি যদি টেম্পাৰেচাৰ ড্ৰপ হয় ধৰক ঠাণ্ডা দিনত বা বেছি যদি ঠাণ্ডা হৈ যায় তেনে হলে এইজোপা গছ আপোনালকে অলপ ভিতৰত আনি শিফট কৰি ৰাখিব বেছি ঠাণ্ডা বিয়াৰ নকৰে এইজোপা গছ সো হেকাৰণে মই কৈছো অলপ ওয়াৰ্ম এনवायरमेंटত আৰু হিউমিডিটি ভাল পায় এইজোপা গছে সো হেতু বস্তু অলপ চাব নরমালি এজোপা মানে ইমান হেৰি নহয় দেখিব অলপ বহুতৰ ফেভাৰিট হ'বও পাৰে বহুতৰ লিষ্ট ফেভাৰিটও হ'ব পাৰে কিন্তু মই ইমান বেয়া নেপাও মই ভালে পাও আৰু যিহেতু মানে মোৰ সব প্লান্টসে ভাল লাগে আৰু মোৰ দেন ব্লুমিং প্লান্টস আই লাভ গ্ৰীনস মই গ্ৰীন কালাৰ প্লান্টস বোৰ মই বেছি ভাল পাও আৰু এইজোপা আপোনাৰ অলপ ব্ৰাইট গ্ৰীন কালাৰ নট ডিপ নট লাইট আপোনালকৰ এতিয়া পোহৰত কেনেকুৱা লাগিছে নাজানো মই নিজে ভিডিওটো চালে গম পাম কিন্তু নরমালি ইটস নট লাইট গ্ৰীন ইটস নট ডিপ গ্ৰীন বাট yes এটো অলপ ব্ৰাইট গ্ৰীন কালাৰ দেখিব বিৰাতে ভাল লাগে আৰু যদি কাৰবাৰ কিবা কোৱেৰিজ আছে মোক খুদিব মই ডেফিনেটলি আনসাৰ কৰিম আৰু মোৰ এই চেনেলটো সেঞ্চুৰী গাৰ্ডেন ডিব্ৰুগড় আপোনালকে সাবস্ক্ৰাইব কৰিব যি সকলে কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব লাইক কমেন্ট শেয়াৰ কৰিব আৰু মই ইনষ্টাগ্ৰাম আৰু ফেসবুক প্ল্যাটফৰ্মত এভেইলেবল আছো তাত মই কিছুমান ফটোজ আৰু ভিডিওজ আপলোড দিও শৰ্টস মই নরমালি দি থাকো আৰু লং ভিডিও মই এনেকে সানডে এভৰি সানডে 10 AM ৰ পৰা 12 PM ৰ ভিতৰত মই ড্ৰপ কৰো ভিডিওস লং ভিডিওস যত মই তেনেকে এটা প্লান ডেমনস্ট্ৰেট কৰি দিও সো আৰু কিবা কোৱেৰিজ থাকিলে ডেফিনেটলি মোক খুদিব এন্ড মই আনসাৰ কৰিম কেতিয়াবা আনসাৰ কৰা দেৰি হয় সো আজি লৈ ইমানে see you all in my next video bye